নমস্কার প্রিয় দর্শক, মই পার্থ বৰা। তিস্তা নদীৰ যি জলবিদ্যুৎ প্রকল্প ধ্বংস হৈ গল, এই ধ্বংসৰ অন্যতম কাৰণ হৈছে জলবিদ্যুৎ প্রকল্প নির্মাণত নিম্ন মানদণ্ডৰ সামগ্ৰীৰ ব্যৱহাৰ। আৰু এই অভিযোগ উত্থাপন কৰিছে প্ৰেম সিং তামাঙে, ছিকিমৰ মুখ্যমন্ত্রী প্ৰেম সিং তামাঙে। তেওঁ কব বিচাৰিছে, বিগত যি 24 বছৰ ধৰি ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ চৰকাৰখন চলি আছিল, এই চৰকাৰখনে নদীবান্ধটোৰ নিৰ্মাণত নিম্ন মানদণ্ডৰ সামগ্ৰী ব্যৱহাৰ কৰিছে, যাৰ ফলস্বৰূপে নিমিষতে এই যিটো নদীবান্ধ ধ্বংস হৈ গল। অতি সম্প্ৰতি দেখা পোৱা গ'ল শ্বিলং ছিকিমত মহাপ্ৰলয়, আৰু মহাপ্ৰলয়ৰ অন্যতম কাৰণ হৈছে GLOF পৰিঘটনা, অৰ্থাৎ গ্লেচিয়েল লেক আউটবাৰ্ষ্ট ফ্লাড পৰিঘটনা। আৰু এই পৰিঘটনাৰ আশংকা কিন্তু 2004 চনতে কৰা হৈছিলে, 2014 চনতে কৰা হৈছিল, কিন্তু কোনেও কাণসাৰ নিদি নিৰ্মাণ কাৰ্য চলাই গ'ল, তিস্তা নদীত নদীবান্ধ নিৰ্মাণ কৰি গ'ল, যাৰ ফলশ্ৰুতিত এনেধৰণৰ ধ্বংসলীলা দেখা পোৱা গ'ল বুলি বিভিন্নজনে ক'ব খোজে। এতিয়া যি লোনাক হ্ৰদ আছে, যিটো হ্ৰদ এক প্ৰকাৰ গ্লেচিয়েল লেক, এই হ্ৰদটোৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ দুটা মূল কাৰণ হৈছে, প্ৰথমটো হৈছে উপৰ্যুপৰি বৰষুণ, আৰু দ্বিতীয়টো হৈছে গ্লেচিয়েল লেকটোৰ ওপৰ অংশৰ যি বৰফ, সেই বৰফ গলি যোৱা। বৰফ গলি যোৱা আৰু বৰষুণৰ কাৰণে হ্ৰদটোৰ জলপৃষ্ঠ বৃদ্ধি পালে, আৰু জলপৃষ্ঠ বৃদ্ধি হোৱাৰ ফলত আনটো কোণত থকা যি মোৰেইন অংশ, অৰ্থাৎ হিমৰ আৱৰ্জনাৰ অংশ, সেই আৱৰ্জনাৰ অংশ পাৰ হৈ সেই হ্ৰদটোৰ পানী পৰিলগৈ তিস্তা নদীত। আৰু তিস্তা নদীত পানী পৰা মাত্ৰকে, হ্ৰদটোৰ পানী পৰা মাত্ৰকে তিস্তা নদীৰ জলপৃষ্ঠ অস্বাভাৱিকভাৱে বাঢ়ি আহিল, যাৰ ফলত যিটো নদীবান্ধ 1200 মেগাৱাটৰ যিটো নদীবান্ধ, সেই নদীবান্ধটো নিমিষতে ধ্বংস হৈ গ'ল। নদীবান্ধটোৰ যিসমূহ বান্ধ আছিলে, ডেম আছিলে আৰু পাৱাৰ হাউচ আছিলে, ডেম আৰু পাৱাৰ হাউচ সংযোগী যিবোৰ দলং, সেইবোৰ দলং নিমিষতে ধ্বংস হৈ গ'ল। এতিয়ালৈকে পোৱা তথ্যমতে ছিকিমৰ মহাপ্ৰলয়ত 40 জন লোকৰ মৃত্যু হৈছে, আৰু 22 জন লোকৰ শৱদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। এই তথ্য ছিকিম চৰকাৰে জনাইছে, বা ছিকিমৰ দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনাৰ পৰা এই তথ্য পোৱা গৈছে। যি কি নহওক, এই নিৰ্মাণ কাৰ্যই উন্নয়নৰ কাৰণে, মানৱৰ উন্নয়নৰ কাৰণে যি নিৰ্মাণ কাৰ্য, এই নিৰ্মাণ কাৰ্যৰ যোগেদি প্ৰকৃতিক ৰুষ্ট কৰা হৈছে নেকি, যাৰ ফলত প্ৰকৃতি এনেধৰণৰ ৰূপ লৈছে, এনেধৰণৰ মন্তব্য বিভিন্ন সময়ত বিভিন্নজনে কৰিছে। কাৰণ 2004 চনতে চেণ্ট্ৰেল ইলেক্ট্ৰিচিটি ৰেগুলেটৰী অথৰিটিয়ে উত্তৰ পূৰ্বাঞ্চলকে ধৰি সমগ্ৰ ভাৰতবৰ্ষত 162টা সৰু বৰ জলবিদ্যুৎ প্ৰকল্পৰ পৰিকল্পনা কৰিছিলে, আৰু তাৰে 10টা জলবিদ্যুৎ প্ৰকল্প ছিকিমত নিৰ্মাণ কৰাৰ পৰিকল্পনা কৰা হৈছিল। ছিকিম অৰ্থাৎ হিমালয় পাদদেশৰ এখন ৰাজ্য, যথেষ্ট এখন ঠুনুকা ৰাজ্য, আৰু সেই ৰাজ্যখনৰ বিশেষকৈ নৰ্থ ছিকিম, যিটো অংশ হিমালয়ৰ সৈতে একেবাৰে লাগি আছে, সেই অঞ্চল সংযোগী নদীবোৰত জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কিমান সমীচীন, সেই প্ৰশ্ন কিন্তু বিভিন্ন সময়ত বিভিন্ন বিশেষজ্ঞই উত্থাপন কৰিছে। তাৰ সমান্তৰালকৈ অসমৰ বেলিকা ক'বলৈ গ'লে, অৰুণাচলতো নদীবান্ধ নিৰ্মাণৰ কাম আৰম্ভ কৰা হৈছিল, বিশেষকৈ অসম অৰুণাচল সীমান্তত, আৰু তাৰে এটা অন্যতম প্ৰকল্প হৈছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প, যিটোৰ প্ৰকল্পৰ কাম প্ৰায় 90-95% শেষ হৈছে। সম্ভৱতঃ অহা বছৰৰ পৰা এই প্ৰকল্পটোৰ পৰা বিদ্যুৎ উৎপাদন কৰিব পৰা যাব। কিন্তু এতিয়া প্ৰশ্ন হয়, নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পই অনুৰূপ ধৰণৰ বিপদ অসমৰ লোকসকলৰ কাৰণে কঢ়িয়াই আনিব নেকি? কাৰণ যি স্থানত জলবিদ্যুৎ প্ৰকল্পটো নিৰ্মাণ কৰা হৈছে, সেই স্থান হৈছে ভূমিকম্প প্ৰৱণ স্থান, সেই স্থানৰ তলতে টেকটনিক প্লেটসমূহ আছে, গতিকে ভূমিকম্প হ'লে সেই ডেমসমূহ ভাঙি যোৱাৰ সম্ভাৱনা আছে নেকি, এনেধৰণৰ আশংকাবোৰ প্ৰকাশ কৰিছে বিভিন্ন সময়ত বিভিন্ন বিশেষজ্ঞ। ছিকিমৰ যি GLOF পৰিঘটনা, গ্লেচিয়েল লেক আউটবাৰ্ষ্ট ফ্লাড পৰিঘটনা, এই পৰিঘটনা বিশেষকৈ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত বা নামনি সোৱণশিৰিত বা সোৱণশিৰি নদীত হোৱাৰ সম্ভাৱনা যথেষ্ট কম, কাৰণ ছিকিম হৈছে হিমালয়ৰ পাদদেশৰ নহয়, এক প্ৰকাৰ হিমালয়ৰ এখন ৰাজ্য, হিমালয়ান ষ্টেট, গতিকে সেই ৰাজ্যখনত তেনেধৰণৰ পৰিঘটনা দেখা পোৱা গ'ল। জলবায়ু পৰিৱৰ্তনৰ কাৰণে গ্লেচিয়েল লেকটোৰ বৰফ অংশ গলিবলৈ আৰম্ভ কৰিলে, আৰু জলবায়ু পৰিৱৰ্তনৰ কাৰণেও অস্বাভাৱিক বৰষুণ হোৱাৰ আৰম্ভ কৰিলে, যাৰ ফলত লেকটোৰ জলপৃষ্ঠ বাঢ়িলে। মন কৰিব, মই পুনৰ কৈছোঁ, 10টা নদীবান্ধ 2004 চনত বনোৱাৰ পৰিকল্পনা কৰিছিলে তিস্তা নদীৰ ওপৰত, সেই 10টাৰ পৰিসংখ্যা গৈ হ'লগৈ এতিয়া 47টা। ছিকিমৰ নিচিনা এখন সৌ ৰাজ্যত 47টা নদীবান্ধ নিৰ্মাণ কৰি, সেই নদীবান্ধৰ পৰা বিদ্যুৎ উৎপাদন কৰি সমগ্ৰ দেশলৈ সেই বিদ্যুৎ লৈ যোৱাৰ যি ব্যৱস্থা কেন্দ্ৰীয় চৰকাৰে কৰিছে, সেই ব্যৱস্থা কিমান সমীচীন, বা সেই জলবিদ্যুৎ প্ৰকল্পসমূহৰ পৰা বিদ্যুৎ উৎপাদন কৰি সেই বিদ্যুৎসমূহ বিক্ৰী কৰাৰ যি পৰিকল্পনা চৰকাৰে, ছিকিম চৰকাৰে, ভাৰত চৰকাৰে, ব্যক্তিগত প্ৰতিষ্ঠানসমূহৰ লগত মিলি কৰিছে, সেই ব্যৱস্থা কিমান সমীচীন, এনেবোৰ প্ৰশ্ন কিন্তু আজি উত্থাপন হৈছে, এনেবোৰ প্ৰশ্ন ৰাইজে উত্থাপন কৰা পৰিলক্ষিত হৈছে।
গতিকে প্ৰিয় দৰ্শক, আমাক উন্নয়ন লাগে, আমি উন্নয়নৰ বিৰোধী নহয় বা কোনো সচেতন ব্যক্তি উন্নয়নৰ বিৰোধী নহয়। বৰ্তমান সময়ৰ সমস্যাবোৰ সমাধান কৰিবলৈ উন্নয়নৰ প্ৰয়োজন হ'বই, কিন্তু উন্নয়ন পদ্ধতিগত হ'ব লাগে, বিজ্ঞানসন্মত হ'ব লাগে। উন্নয়নৰ নামত আমি প্ৰকৃতিক ৰুষ্ট কৰিব নোৱাৰোঁ, প্ৰকৃতি ধ্বংস কৰিব নোৱাৰোঁ। আৰু যিটো 2014 চনতে কোৱা হৈছিলে ছিকিমত যদি এনেধৰণৰ জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কৰিবলৈ যোৱা যায় তেতিয়া কিন্তু এনেধৰণৰ পৰিঘটনাবোৰ হ'ব, বা GLOF পৰিঘটনাৰ কথা তেতিয়াই কোৱা হৈছিল। কিন্তু তৎসত্ত্বেও কোনো সাৱধানতা অৱলম্বন নকৰাৰ কাৰণে আজি ছিকিমত এই ঘটনা ঘটিল নেকি? নিমিষতে সকলোৰে চকুৰ আগত 10 মিনিটত 1200 মেগাৱাট শক্তি উৎপাদন কৰিব পৰা বৃহৎ আকাৰৰ এটা ডেম বা ডেম আৰু পাৱাৰ হাউচ সংযোগী যিবোৰ দলংবোৰ ধ্বংস হৈ গ'ল নেকি? এনেবোৰ প্ৰশ্ন কিন্তু আজি উত্থাপন হৈছে। আৰু বিজ্ঞানীসকলে ক'ব বিচাৰিছে ইয়াৰ দুটা কাৰণ। এটা হৈছে জলবায়ু পৰিৱৰ্তন, আনটো হৈছে ফ্লাড প্লেইনত তলত অৰ্থাৎ নদীৰ কাষৰীয়া অঞ্চলসমূহত হিউমেন এনক্ৰচমেণ্ট। নদীখনৰ যি প্ৰাকৃতিক ফ্ল' নেচাৰেল ফ্ল' সেই নেচাৰেল ফ্ল' হিউমেন এনক্ৰচমেণ্ট মানৱৰ আগ্ৰাসনৰ ফলত বাধাগ্ৰস্ত হয়। আৰু যেতিয়াই সেই নদীখনত অস্বাভাৱিক বৰষুণ হয় বা অস্বাভাৱিকভাৱে অন্য এক চ'ৰ্চৰ পৰা পানী পৰে তেতিয়া সেই নদীখনে তেনেধৰণৰ তাণ্ডৱ লীলা দেখুৱায়। গতিকে আমি আমাৰ উন্নয়নৰ যি পদ্ধতিটো পুনৰ পদ্ধতিৰ সংজ্ঞা পুনৰ বিশ্লেষণ কৰা বা সেই উন্নয়নৰ প্ৰক্ৰিয়াটো পুনৰ বিশ্লেষণ কৰি পদ্ধতিগতভাৱে বিজ্ঞানসন্মতভাৱে প্ৰকৃতিগ্ৰস্ত নকৰাকৈ আৰম্ভ কৰাৰ সময় কিন্তু আহি পৰিছে। প্ৰিয় দৰ্শক, এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ এই বিশ্লেষণ এই ছিকিমৰ মহাপ্ৰলয়ৰ যি বাতৰি শিৰোনাম দখল কৰি আছে। বহু লোক আবদ্ধ হৈ আছে, 3000 লোকক অল্টাৰনেট আশ্ৰয়স্থলী প্ৰদান কৰা হৈছে আৰু প্ৰায় 2500 লোকক ইভাকুৱেট কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ 3000মান পৰ্যটক এতিয়াও আবদ্ধ হৈ আছে। এই বিশ্লেষণ কেনে পালে জনাব, কিবা প্ৰশ্ন থাকিলে সুধিব, আমাৰ বিশেষজ্ঞৰ যোগেদি সেই প্ৰশ্ন উত্তৰিবলৈ চেষ্টা কৰিম। মন্তব্য থাকিলে কৰিব, সমালোচনা কৰি থাকিব। আপোনালোকৰ মন্তব্য সমালোচনা আমাৰ কাৰণে চালিকা শক্তি। চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।